আজি আমাৰ ইয়াত এটা যোগদানৰ কাৰ্যসূচী আছে আৰু আমাৰ দলীয় সতীৰ্থসকলৰ লগত আলোচনা কৰিবৰ কাৰণে আহিছোঁ যাতে আগন্তুক নিৰ্বাচনৰ প্ৰস্তুতি আমাৰ আৰম্ভ হৈ গৈছে আৰু প্ৰস্তুতিৰ লগে লগে আমাৰ দলীয় কাৰ্যকৰ্তাসকলৰ দিশ নিৰ্ণয় কৰা যে কি ধৰণে আমি কাম কৰিম সেই বিষয়ে আলোচনা কৰিম। এতিয়ালৈকে আমি 13খন নাপাম বুলি কৈছোঁ, এখন আৰু বেছি পালে 14 হ'ব পাৰে। যোৰহাটত আপোনালোকে টিভি যোনে চায় সেইবিলাকৰ কাৰণে মানে এটা আলোচনাৰ বিষয়, যোনে টিভি কমকৈ চায় আৰু তালৈকে গৈছে আৰু যোৱাকালি টিভিত তপন গগৈ ডাঙৰীয়াৰ নমিনেশ্যন দিয়া পৰিৱেশটো দেখিছে, তাৰপিছত আৰু কিবা আলোচনা কৰিবলগা আছে। স্যার 2026 চনত ভূপেন বৰাৰ মন্তব্য যে মুখ্যমন্ত্ৰী হিচাপে ঠিকনা সলনি কৰি দিব বুলি কৈছে, এইটোৰ বিষয়ে আপুনি কি কয়? ভূপেন বৰাই কৈছিল, ভূপেন বৰা হ'ল এটা অলিত কল্পনা দেখা, কল্পনা কৰি থাকিব পৰা মানুহ, থিয় থিয় মানুহজন টোপনি নোযোৱাকৈ ইমান ভাল সপোন দেখিব পৰা মানুহ আচলতে লাগে। আৰু অসমৰ ৰাজনীতিত তেনেকুৱা থিয় থিয় সপোন দেখিব পাৰে, ঘূৰি ফুৰি থাকি সপোন দেখিব পাৰে, তাতকৈ আৰু ডাঙৰ তেওঁৰ কি হেৰি আছে? তেওঁ ইমান ধুনীয়া সপোন দেখিছে আৰু তেওঁৰ সপোনৰ কাৰণে শুভেচ্ছা দিছোঁ। আমি চিনেমাত চিৰিয়েলত মুংগেৰীলাল চাইছিলোঁ, এতিয়া বাস্তৱত মুংগেৰীলাল দেখিছোঁ, কি বেয়া আছে? 26 চনত জনতা ভৱনত এখেতে মুখ্যমন্ত্ৰী হৈ বহিম বুলি কৈছে, গতিকে তেওঁ ভাবিব পাৰে বোলে জনতা ভৱন ভাবিব পাৰে, বোলে সংসদ ভৱন ভাবিব পাৰে, তেওঁ ভাবিব পাৰে ৰাষ্ট্ৰপতি ভৱন ভাবিব পাৰে, যি মন যায় ভাবাতনো কি কথা, ভাবাতটো আচৰিত হ'বলগীয়া একো নাই। আৰু তেনেকুৱা মানুহে ভাবিবই পাৰে, কাৰণ তেওঁৰ এতিয়ালৈকে নিৰ্বাচন হাৰাৰ ৰেকৰ্ড কিছুমান হৈছে আৰু ৰেকৰ্ড কৰি থাকিব পাৰে। দীপু সমষ্টিত কিবা দীপু সমষ্টিততো কোনো প্ৰতিদ্বন্দ্বিতাই নাই, মাত্ৰ আমাৰ কাৰ্যকৰ্তাসকলক উৎসাহিত কৰি ৰাখিব লাগে, সেইকাৰণে আমি আহিছোঁ আলোচনা কৰোঁ, ইয়াত প্ৰতিদ্বন্দ্বিতা। আৰু ছাৰ যিহেতু যোৱাকালি আমাৰ তপন গগৈ ডাঙৰীয়াৰ নমিনেশ্যনৰ যিটো পৰিৱেশ, আজিলৈকে ময়ো ৰাজনীতিত বহুদিন থাকিলোঁ, মানে মনোনয়ন পত্ৰ দিবলৈ 50,000 মানুহ ওলাই অহা খুব কম মানুহে দেখিছে। এতিয়া 50,000 মানুহে যে এটা মনোনয়ন দিবলৈ আহিব, সেই মানুহখিনিৰ ঘৰৰ মানুহে ভোট দিলেতো তেওঁ কেইলাখ মানে 3-4 লাখত জিকি যায়, গতিকে আৰু বেলেগ তেওঁৰ ভোট মানে তেওঁৰ লগত অহা মানুহখিনিৰ পৰিয়ালবিলাকে ভোট দিলে তেওঁ বিপুল ভোটত জিকিব, ইয়াৰ পিছত আৰু ক'ত আৰু নিৰ্বাচনৰ হিচাপ আছে?